প্ৰথমে নমস্কাৰ জনাইছোঁ মোৰ সমূহ ইউটিউব পৰিয়াললৈ। আৰম্ভ কৰিব লৈছোঁ এটি কবিতা নিয়ন, কবি চন্দ্ৰকুমাৰ আগৰৱালা। মুকুতা মণিটি পাহিত জিলিকে ফটিক পানীত ধোৱা, নিশাৰ তৰা এটি সৰিহে আছে সৰগত টোপনি যোৱা। নিজম আকাশৰ নিচুক কথাটি হিয়াত থৈছে খাচি, কোন কাহিনীৰ সপোন দেখিছে কোনে হাঁহিছিল নাচি। ফুলনিত কোনে নিশা নাচিছিল ছিগি ৰৈ গ'ল মণি, ৰঙিলিৰ ভাৱ হাঁহি নাচোনা ৰল চিনেই কণি। পুৱাৰ হেঙুলি বেলিটিলৈ চাই এটুপি চকুৰ পানী, নিয়ৰ কলিৰে শুভে ফুল জুপি, চাইছোঁ ভাৱতে ভাহি। হাই কি বিষম পেলালে বায়ুৰে জোকাৰি ফুলৰ পাহি। এতিয়া আহিছোঁ কবিতাটিৰ মূল ভাৱলৈ। প্ৰকৃতিৰ ৰূপ বৈচিত্ৰ্যই মানুহৰ মনলৈ কঢ়িয়াই আনি অনাবিধ সুখ, প্ৰতিটো পুৱাই আমাৰ অজানিতে দি যায় আশাৰ বতৰা। এই বৰ্ণময় বাৰ্তাৰ অন্যতম বাহক হ'ল নিয়ৰ মুকুতা সদৃশ। নিয়ৰ কণাবোৰ ঘাঁহ বনৰ ওপৰত কাহিলি পোৱাতি জিলিকি থকা দেখিলে আমাৰ মনলৈ নানা ভাৱ অহাটোৱেই স্বাভাৱিক। ফটিক পানীৰে ধোৱা এই নিয়ৰ কণাবোৰ যেন নিশাৰ আকাশৰ পৰা সৰি পৰা তৰাৰ এক অনবদ্য ৰূপ। কবিৰ কল্পনাত নিয়ৰ নিতৰতা পৃথিৱীৰ ডিঙি পৰা চিঙি পৰা একোটি মণি, অথবা পুৱাৰ পোহৰত খেমিকি উঠা একো টোপাল চকুৰ পানী।